নমস্কাৰ, নিয়ৰিপা লাইফষ্টাইল চেনেলটিলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি এটা বেলেগ ধৰণৰ টপিক লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আগতে মই এনেধৰণৰ ভিডিঅ' লৈ অহা নাছিলোঁ, প্ৰথমবাৰৰ বাবে আনিছোঁ। যদি আপোনালোকৰ ভাল লাগে কমেণ্ট কৰি ক'ব, তেতিয়া এনেধৰণৰ টপিকৰ ওপৰত ভিডিঅ' মই আগলৈও বনাম। আপোনালোকে মন কৰক, একপি হৈছে মোৰ আগৰ ফটো য'ত মই বহুত বেছি শকত আছিলোঁ। এতিয়া আপোনালোকে মোক ভিডিঅ'টো দেখিছে, মই এতিয়া যথেষ্ট ক্ষীণ। প্ৰতিগৰাকী মহিলা বা যুৱতীয়ে বিচাৰে নিজকে স্লিম বা ফিট কৰি ৰাখিবলৈ। তাৰ বাবে বহুতে য়োগা কৰে, এক্সাৰচাইজ কৰে বা জিমলৈ যায়। কিন্তু মই আপোনালোকৰ লগত একেবাৰে চিম্পল দুটামান টিপছ শ্বেয়াৰ কৰিম, যিয়ে আপোনাৰ ৱেইট লছ কৰাত যথেষ্ট সহায় কৰিব। দেখা যায় বহুতো যুৱক যুৱতী বহুত কম বয়সতে বেছি শকত হৈ যায়, যাৰ ফলত তেওঁলোকক দেখাত বেছি বয়সীয়াল যেন লাগে, যিয়ে আপোনাৰ স্বাস্থ্যজনিত বহুতো সমস্যাৰ সৃষ্টি কৰাৰ লগতে আপোনাৰ সৌন্দৰ্যটো যথেষ্ট প্ৰভাৱ পেলায়। মই আপোনালোকক ক'ব বিচাৰিছোঁ মোৰ বিষয়ে, কেনেকৈ মোৰ ওজন কমিলে। মই কোনো ধৰণৰ এক্সাৰচাইজ বা জিমৰ কথা নকওঁ, বাট মই য়োগা কৰোঁ। আচলতে আমি ৰাতিপুৱাৰ পৰা ৰাতিলৈকে যিখিনি কাম কৰোঁ, সেয়াই আমাৰ বাবে খুব এটা ভাল এক্সাৰচাইজ, যিয়ে আপোনাক কেলৰি কম কৰাত সহায় কৰে। বহুতো মহিলাক আপোনালোকে দেখিব এটা বেবী হোৱাৰ পিছত ওজন বাঢ়ি যায়, যাৰ ফলত আমি বহুত চিন্তিত হৈ পৰোঁ। প্ৰথম কথা হৈছে আমি আমাৰ লাইফষ্টাইলটো চেঞ্জ কৰিব লাগিব। ৱেইট লছ কৰিবলৈ হেল্ডি ডায়েট বহুত বেছি ইম্পৰ্টেণ্ট। আপোনালোকে দেখিছে এগৰাকী চেলিব্ৰিটি হওক বা ফিল্ম ষ্টাৰ হওক বা মডেল হওক, তেওঁলোকে খুব কম সময়তে ৱেইট লছ কৰি নিজকে ফিট ৰাখে। আমি হয়তো ভাবোঁ তেওঁলোকে কেমেৰাৰ সন্মুখত কাম কৰিব লাগে, গতিকে তেওঁলোকে কৰিবই লাগিব, কিন্তু আমি নিজৰ কথা একেবাৰে নাভাবোঁ। আৰু বিয়াৰ পিছত এগৰাকী মহিলাই হয়তো নিজৰ কথা একেবাৰে পাহৰিয়ে যায়। আজি মই একেবাৰে চিম্পল কেইটামান টিপছ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, যিয়ে আপোনাক ৱেইট লছ কৰাত সহায় কৰিব। প্ৰথম কথাটো হৈছে ৰাতিপুৱা শুই উঠি আপোনালোকে খালী পেটত কি খাব। আমি হয়তো সকলোৱে জানো লেমন ৱাটাৰ বৰ্তমান খুব জনপ্ৰিয় হৈ পৰিছে। যদি আপোনালোকে লেমন ৱাটাৰ লয়, কেনেকৈ ল'ব মই আপোনালোকক দেখুৱাম। ইয়াৰ বাবে মই এগিলাচ কুহুমীয়া গৰম পানী লৈছোঁ। ইয়াত 3 চামুচ নেমু ৰস, 1 চামুচ মৌজোল দিম আৰু 1/2 চামুচ জালুকৰ গুড়ি দিম। আপোনালোকে ৰাতিপুৱা খালী পেটত এই ড্ৰিংকটো খাব পাৰে। 3 মাহ যদি কণ্টিনিউ কৰে তেতিয়া ভাল ৰিজাল্ট পাব। নেক্সট হৈছে গ্ৰীণ টি। হয়, গ্ৰীণ টি ল'ব পাৰে, কিন্তু গ্ৰীণ টি লওঁতে দুটামান কথা আপোনালোকে মন কৰিব লাগিব। মই গ্ৰীণ টিয়ে খাওঁ, মই ইয়াৰ পৰা যথেষ্ট উপকৃতও হৈছোঁ, স্কিনৰ কাৰণেও বহুত ভাল। মাজতে মোৰ পিম্পলছ হৈছিলে, গ্ৰীণ টি যেতিয়াৰ পৰা খাবলৈ ল'লোঁ মোৰ পিম্পলছৰ সমস্যাটো নাইকিয়া হ'ল, কিয়নো ইয়াত এণ্টি বেক্টেৰিয়েল, এণ্টি অক্সিডেণ্ট আৰু এণ্টি ইনফ্লেমেটৰী প্ৰপাৰ্টিজ আছে। কিন্তু গ্ৰীণ টি কেতিয়া খাব লাগে আৰু কিমান পৰিমাণৰ খাব লাগে যদি ভালকৈ নাজানে, হয়তো ইয়াৰ পৰা কোনো ধৰণৰ বেনিফিট নাপাব। গ্ৰীণ টি কেতিয়াও খালী পেটত নাখাব, যিয়ে আপোনাৰ গেছৰ প্ৰব্লেম কৰিব পাৰে। সেইবাবে আহাৰ খোৱাৰ 1 ঘণ্টা বা 2 ঘণ্টাৰ পিছত গ্ৰীণ টি খাব পাৰে। দিনটোত আপোনালোকে 2 কাপ গ্ৰীণ টি খাব পাৰে, যদি তাতকৈ বেছি হয় ইয়াৰ পৰা আপোনাৰ লোকচান হ'ব পাৰে। নেক্সট আহিলে হেল্ডি ডায়েটত আপোনালোকে কেনেধৰণৰ খাদ্য এড কৰিব। আমি প্ৰটিনজাতীয় খাদ্য যথেষ্ট পৰিমাণে খাব লাগে, মাছ মাংস কণীত যথেষ্ট পৰিমাণে প্ৰটিন থাকে। ইয়াৰ উপৰিও আপোনালোকে আপোনাৰ ডায়েটত এড কৰিব পাৰে অ'টচ, ডালিয়া, পাস্তা, কিয়নো বহুত হেল্ডি হয়। সৰু ল'ৰা ছোৱালীৰ পৰা বয়সস্থ লোকসকললৈকে সকলোৱে খাব পাৰে, ডায়েবেটিছ পেচেণ্ট বা হাৰ্টৰ পেচেণ্টৰ কাৰণে যথেষ্ট ভাল। যদি আপোনালোকে ছালাড খাই বহুত বেয়া পায়, এইদৰে খাব পাৰে প্ৰটিনযুক্ত ছালাড। ইয়াত আছে কাবেলী বুট, পনীৰ, তিয়ঁহ, পিঁয়াজ, ক'লা নিমখ, কেঁচা জলকীয়া, অকণমান তেল মিক্স কৰা হৈছে। আপোনালোকে যদি বিচাৰে আৰু বেলেগ পাচলিও ইয়াৰ লগত মিক্স কৰিব পাৰে, খাবলৈও টেষ্টি হয় আৰু বহুত হেল্ডি হয়। ৰেচিপিটো মই শ্বেয়াৰ নকৰিলোঁ, কিয়নো ভিডিঅ'টো বহুত বেছি দীঘলীয়া হৈ যাব। যদি কোনোবা ইণ্টাৰেষ্টেড হয় মোক কমেণ্ট কৰি ক'ব পাৰে। এতিয়া আহিলে ৱৰ্কআউট কি কৰিব। মই প্ৰথমতে কৈছিলোঁ একেবাৰে চিম্পল টিপছ দিম যাতে সকলোৱে কৰিব পাৰে। বিশেষজ্ঞসকলৰ মতে যদি আমি প্ৰতিদিনে 1000 কেলৰি কমাব নোৱাৰোঁ, 600-700 কেলৰি কমাবলৈ চেষ্টা কৰিব লাগে। ওজন কমোৱাৰ বাবে আটাইতকৈ সহজ উপায় হৈছে নিয়মিত খোজকঢ়া। ইয়াৰ ফলত ভৰি দুখনৰ শক্তি বৃদ্ধি পোৱাৰ লগতে সামগ্ৰিকভাৱে স্বাস্থ্যৰ উন্নতি ঘটে। বাহিৰত নগ'লেও ঘৰৰ চৌহদটোতে যদি আপোনালোকে খোজকঢ়াৰ অভ্যাস এটা কৰে, ইও আপোনাৰ ওজন কমোৱাত যথেষ্ট সহায় কৰিব।
মই খুব নাচি ভাল পাওঁ, সৰুতে নাচিছিলোঁ, আইনাৰ সন্মুখত আজিও নাচোঁ। গতিকে আপুনিও বাছি ল'ব পাৰে কেলৰি বাৰ্ণ কৰিব পৰা যিকোনো নৃত্য। শেষত কেইটামান প্ৰেক্টিকেল কথা কৈছোঁ, যিবোৰ কথা হয়তো আমি একেবাৰে গুৰুত্ব নিদিওঁ। আমি মহিলা বা যুৱতীসকলে দিনটোত যিমানখিনি কাম কৰোঁ তাৰ ভিতৰত কিছুমান কামে আমাক ৱেইট লছ কৰাত সহায় কৰে। তাৰ ভিতৰত ঘৰ মোচা, কাপোৰ ধোৱা ইত্যাদি ইত্যাদি, কিয়নো আজিকালি আমি মেচিনতে কাপোৰ ধুওঁ। আনকি ঘৰ মোচাৰ কামটো আমি কৰিবলৈ এৰিলোঁ। ঘৰ মোচাৰ সময়ত বহুত মাংসপেশী একেলগে কাম কৰে। ইয়াৰ দ্বাৰা ৰাজহাড়, কান্ধৰ যোৰা, হাত, কিলাকুটি, আঙুলি, ডিঙি আদি অধিকাংশ মাংসপেশীৰ এক্সাৰচাইজ হয়। আমি সময়ৰ অভাৱত মেচিনত কাপোৰ ধুওঁ। যদি আপুনি কোনো ধৰণৰ এক্সাৰচাইজ নকৰে, এইটো আপোনাৰ বাবে এটা খুব ভাল এক্সাৰচাইজ, যিয়ে আপোনাৰ শৰীৰৰ পৰা 200 কেলৰি কমোৱাত সহায় কৰে। সকলে মেচিনত ধুৱে, তেওঁলোকক কৈছোঁ আপোনালোকে সপ্তাহত এটা দিন এই অভ্যাসটো কৰিব পাৰে, যাৰ ফলত হাতৰ বাউসীৰ মাংসপেশীবিলাক কমি যায়। আপোনালোকৰ লগত একেবাৰে চিম্পল কেইটামান টিপছ শ্বেয়াৰ কৰিলোঁ। যদি ভিডিঅ'টো উপযোগী বুলি ভাবিছে, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু যদি এনেধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিব বিচাৰে, মোক কমেণ্ট কৰি পেলাই ক'ব। আৰু এটা নতুন ভিডিঅ' লৈ মই দীপাঞ্জলি আকৌ আহিম আপোনালোকৰ মাজলৈ। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। ধন্যবাদ।